এটা প্ৰতিক্ৰিয়া হেমধৰ বৰুৱাৰ সন্দৰ্ভত পুত্ৰ প্ৰশান্ত বৰুৱাই কি বুলি মন্তব্য কৰিছে। তেওঁ কৈছে যে দেউতাৰ বিৰুদ্ধে উত্থাপিত অভিযোগ সত্য নহয়। সংবাদ মাধ্যমলৈ অনুৰোধ, মিছা অভিযোগ প্ৰচাৰ নকৰে যেন। কিয় কেনেকৈ এই ঘটনা সংঘটিত হ'ল আৰক্ষীৰ তদন্তহে ওলাব। আমি তেওঁৰ ভাষ্য প্ৰথমতে আগবঢ়াই ল'ব বিচাৰিম। এফআইআৰটো দিলোঁ, এতিয়া কাক কি ফাণ্ডে গৈছে পুলিচৰ কথা পুলিচে আনিব, ভালকৈ পুলিচে বিচাৰক কৰিব। কিন্তু যিটো অপবাদ ওলাইছে সেইটো কিন্তু আপোনাৰ ভুল অপবাদ ওলাইছে, সেইটো আপোনালোকে পাৰিলে হেৰি কৰিব কৰি দিব ৰিকুৱেষ্ট আৰু কি আপোনাৰ সন্দেহ কি। আৰু এতিয়া চাওক, এতিয়া মই নট ইন এ গুড মেণ্টেল ষ্টেট, মই এতিয়া প্ৰদান কৰিব লাগিব, মই এতিয়া হেৰিলৈ যাব লাগিব, চকানলৈ যাব লাগিব, তাত পিছলৈ ধুনীয়াকৈ পাছ কৰিব। যিখিনি কথা কৈছে যে আপোনাৰ সেইখিনি সকলো ভুল, হয়তো ক'ব বিচাৰোঁ সেইখিনি সকলো ভুল। আৰু আপোনালোকেও, মই মিডিয়াকো ক'ব বিচাৰোঁ, আপোনালোকে সদায় এটা তৰফৰ পৰা কৰে, দুইটা তৰফ চাই লৈ হ'ব পাৰে তেওঁলোকৰ ডাঙৰ ল'ৰাটো হত্যা কৰিছে, কৰি পেলাই ডাঙৰ ল'ৰাটোক বচাবৰ কাৰণে তেওঁ নিজেই আত্মসমৰ্পণ কৰি পেলাই ডাঙৰ ল'ৰাটোক দায় হৰাবৰ কাৰণে বিচাৰিব পাৰে, সেইটো আমাৰ মনত সন্দেহ। সত্য বুলি আমি এতিয়াই গম পাইছোঁ, এই মানুহ ওচৰ চুবুৰীয়াই কৈছে কিয় এইখন মানুহক ভাড়াত দিছিলে। ইয়াতে সেইদিনাখন মামাই গম পাই পেলাই, কাৰণ ইহঁতে মামা আমি দুইটা অকলে থাকে, সোনকালে ভাত খাই শুই যায়, সেইদিনাখনে গম পাইছে যে তাৰমানে তিনিদিনমানৰ আগতে এই ঘটনাটো হোৱা, তিনিদিনমানৰ আগতে হুলস্থুল হোৱাৰ কাৰণে মোৰ মামাই মামীয়ে ক'লে কিবা এটা হৈছে নেকি, মামাই ইফাল দি আহি পেলাইছে, তেওঁলোকে থাকে ভিতৰ ৰুমত, ইফাল দি আহি চাইছে যে কিবা হুলস্থুল কৰিছে, বমি কৰিছে, ৰাতিপুৱা দেখা পাইছে বমি কৰিছে। তেতিয়া মামাই কৈছে যে আমি শান্তিপ্ৰিয় মানুহ, আমি ঠাণ্ডাত থাকোঁ, মোৰ ল'ৰাও ইয়াত নাথাকে, সেইকাৰণে তোমালোকে বেয়া নোপোৱা দিন, আমাৰ ঘৰ সোনকালে খালী কৰি দিব লাগিব। কিন্তু ডেকা ডেকাৰ ডাঙৰ পুত্ৰ আৰু লগৰ ল'ৰা আৰু ডাঙৰ পুত্ৰই কাজিয়া পেচালে গুণাই একোৱে নাই, আৰু কোনো হেৰি এটাও নাই, এখেতেও টান কেনেকুৱা। আৰু এখেতে কৈছে এই পৃথিৱীখনত গোটেইখনক সুধিলে ক'ব ভাল মানুহ।